বানৰ বিভীষিকাত দিশহাৰা উজনি অসমবাসী। ডিব্ৰুগড়, টিয়ক, ধেমাজি, গহপুৰত বানৰ তাণ্ডৱ। বাঢ়ৰি পানীত বুৰগুল, ঘৰ দুৱাৰৰ লগতে বিস্তীৰ্ণ কৃষিভূমি। ভয়াৱহ ভাবুকি আহিছে ডিব্ৰুগড়লৈ। বিপদসীমাৰ ওপৰেৰে বৈছে লুইতৰ পানী। বগীবিল, মিয়াপট্টি, গোৱালগাঁৱত ব্ৰহ্মপুত্ৰৰ ৰিং বান্ধৰ ওপৰেৰে বাগৰিছে পানী। 1998 চনৰ পিছত প্ৰথমবাৰলৈ জিলাখনত সৃষ্টি হৈছে এনে পৰিস্থিতি। ঠিক কালি ৰাতি 12-1 বজাৰ পৰা এই পানী আগবাঢ়িবলৈ ধৰিলে। স্থানীয় বাসিন্দাখিনি ৰাতি দুৰৱস্থাত ভুগিবলগীয়া হৈছে। 1980 এইটো পানী আৰু 1980 পিছত এইটো ইমান ভয়ানক পানী হৈছে। ধেমাজিত কুমতীয়া নৈৰ ভয়ংকৰ ৰূপ। নদীৰ পানীত বুৰ গ'ল দীঘেলি, চেচেলা, পিহেটি আদি অঞ্চল। ধেমাজি ঘিলামৰা পথৰ ওপৰেৰে বাগৰিছে পানী। আমাৰ ৰাজ্যত হ'ল কুমতীয়া নদীৰ বানপানীয়ে আমাৰ মথাউৰি আগুৱাই চিগাই আছিলে। চৰকাৰে একো তাত নিয়ন্ত্ৰণ নকৰাত আমাৰ গোটেই গাঁৱৰ বৰ্তমানে বানপানী পীড়িত অৱস্থা। এই দৃশ্য জোনাইৰ। চিৰানৈৰ বানৰ কবলত 150 গাঁও। কেইবাঠাইতো পথ ছিঙি জলবন্দী 80 গাঁও। খেতি বাতি গোটেইখিনি নষ্ট, আগৰ পানীটো নষ্ট। এতিয়াও যিখিনি মাজত কঠীয়া জৰ্টৰ পৰা কালেকশ্যন কৰি ৰুইছিলে সেইখিনি এতিয়া পানীত হ'ব। ইফালে লুইতৰ বাঢ়নী পানীত বুৰ গৈছে টিয়কৰ জাজিমুখ। বেজৰ ছিগা, চোমনি চাপৰি, হাতীখাল, মাজৰ চাপৰি বানৰ কবলত। পুনৰ বুৰিল গহপুৰ নগৰ। চক্ৰৰ ভগা মথাউৰিয়েদি সোমাই অহা বাঢ়নী পানীয়ে বুৰালে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। বানৰ তাণ্ডৱত এতিয়া বিভীষিকাৰ সৃষ্টি হৈছে উজনি অসমৰ বহু অঞ্চলত। ব্যুৰো ৰিপৰ্ট, DY 365।